গুড মৰ্ণিং আপোনালোক সকলোকে পুনৰবাৰ জীৱনৰ ৰংবোৰৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি আকৌ লৈ আহিলোঁ অন্য এটা বেবী ফুডৰ ৰেচিপি আশা কৰোঁ আপোনালোকৰ চাই ভাল লাগিব তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ জলপানটো বনাবৰ কাৰণে এয়া মই লৈছোঁ এক চামুচ চুজি এক চামুচ পিঠাগুড়ি এক চামুচ মই গুড়ি কৰা ডালিয়া আৰু এক চামুচ লৈছোঁ ৰাগী পাউদাৰ আৰু এক চামুচ এয়া লৈছোঁ মই অ'টছ অ'টছটো খালী মই গুড়ি কৰা নাই শুকানে ভাজি থোৱা আছে আপোনালোকৰ বেবী যদি সৰু হয় তেনেহ'লে অ'টছখিনি গুড়ি কৰি ল'ব এই গোটেইখিনি এতিয়া হাতেৰে ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু আপোনালোকে ইচ্ছা কৰিলে পৰিমাণবিলাকো কমোৱা বহোৱা কৰি ল'ব পাৰিব এতিয়া এটা পাত্ৰ মই গেছত বহাই লৈছোঁ পাত্ৰটো গৰম হৈ গ'ল গৰম হৈ যোৱাত এতিয়া দেখিছেনে অকণমান এয়া বাটাৰ দি দিছোঁ বাটাৰকণ গলিবলৈ দিম বাটাৰকণ গলি যোৱাত যিখিনি মই শুকান জলপান মিক্স কৰি লৈছিলোঁ সেই গোটেইখিনি বাটাৰকণত দি দিছোঁ আৰু চামুচখনৰ সহায়েৰে ধুনীয়াকৈ অকণমান সময় এক বা দুই মিনিট মই ভাজি ল'ম এয়া মোৰ ভজা হৈ গ'ল এতিয়া জোখমতে দি দিছোঁ মই অকণমান গৰম পানী গৰম পানীখিনি দি পেলাই ধুনীয়াকৈ চামুচখনেৰে মিলাই দিম যাতে গুটি গুটি বান্ধি নাযায় গোটা গোটা বান্ধি যাব পাৰে একদম ভালকৈ মিক্স কৰিব লাগে নহ'লে গোটা হৈ থাকিলে পাছত ইহঁতক খোৱাবৰ কাৰণে অসুবিধা হয় একদম ধুনীয়াকৈ এইখিনি মিক্স কৰি ল'ম মিক্স কৰি লৈ পেলাই এইখিনি অকণমান সিজি যোৱালৈকে পানীখিনি ডাঠ হৈ অহালৈকে এনেকৈ লৰাই থাকিম মোৰ পানীখিনি অকণমান কম হৈছিলে সেইকাৰণে আৰু অকণমান পানী দি দিছোঁ দি পেলাই অকণমান আকৌ লৰাই এইখিনি সিজিবলৈ দিম পানীখিনি এনেই অকণমান বেছিকৈ দি পেলাই সিজাব লাগে তেতিয়া একদম ধুনীয়াকৈ সিজি যায় নহ'লে কম পানী দিলে মানে পটককৈ শুকাই যায় কিন্তু ভালকৈ নিসিজে সেইকাৰণে পানীটো অকণমান বেছিকৈ দিলে ভাল এইখিনি এতিয়া অকণমান ডাঠ হৈ আহিলেই হৈ যাব আৰু এইখিনি সময়তে মই এয়া দি দিছোঁ এক চামুচ গুড় পাউদাৰ এইখিনি ধুনীয়াকৈ মিলাই দিম আৰু অকণমান সিজিবলৈ দিম আৰু এয়া দেখিছেনে অলপ সময় পিছত লাহেকৈ ডাঠ হৈ আহিছে আৰু বছ ইমানতে ৰাখি দিম বেছি সময় নালাগে আৰু কাৰণ ঠাণ্ডা হৈ গ'লে এনেও আৰু অলপ বেছিকৈ ডাঠ হৈ যায় মই ইমানতে গেছটো অফ কৰি দিম আৰু বছ ৰেডি হৈ গ'ল এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু গেছটো অফ কৰি পেলাই এয়া এক চামুচ ফৰ্মুলা গাখীৰ এড কৰি দিছোঁ এইখিনি ধুনীয়াকৈ মিক্স কৰি দিম আৰু হৈ যাব ফৰ্মুলা গাখীৰ এনেকৈ বেছি উতলাব নালাগে সেইকাৰণে মই গেছটো অফ কৰি পেলাই বা গেছটো অফ কৰাৰ আগে আগে এনেকৈ মিক্স কৰি দিওঁ বছ এইখিনি মিলাই দিলে বছ হয় খাবলৈ ৰেডি হৈ গ'ল আৰু আৰু এয়া মই খুৱাবৰ কাৰণে বাতিত উলিয়াই ল'লোঁ আপোনালোকে যদি এনেকৈ বনাই খোৱা নাই তেনেহ'লে এনেকৈ বনাই খুৱাই চাবচোন তাহাঁতি নিশ্চয় ভাল পাব আৰু এইটো জলপানো মই সদায় খোৱাৰ দৰে আজিও কৈছোঁ এইটো ছয় মাহৰ পৰা একদম এবছৰৰ ওপৰলৈকে খুৱাব পাৰিব আৰু আজিৰ ৰেচিপিটো মই ইয়াতে শেষ কৰিছোঁ আশা কৰোঁ আপোনালোকৰ চাই ভাল লাগিলে লগ পাম অন্য এটি ভিডিঅ'ত অন্য এটা ৰেচিপিৰ সৈতে আজিলৈ আহোঁ বাই বাই